এবাৰ ভাবি চাইছানে তুমি এবোৰ কি কৈছা? অহ, মই ভাবি চিন্তি চাইয়ে কৈছো, তুমি তোমাৰ সেই ডাক্তৰী চাকৰি এৰিব লাগিব। তোমাৰ সেই চাকৰিটোৰ বাবে মই মোৰ পাপাক হেৰুৱালোঁ আৰু এতিয়া মোৰ মাক হেৰুৱাব নোৱাৰোঁ। মোৰ মায়ে তুমি ডাক্তৰ হাজবেণ্ডে চাকৰি কৰিবলৈ যোৱা বা তুমি ডাক্তৰ হৈ থকাটো নিবিচাৰে আৰু সেইটো ময়ো নিবিচাৰোঁ। তুমি নিবিচাৰা মই ডাক্তৰ হৈ থকাটো? মই ৰাজ, তোমাৰ হৈছে কি? কি কৈছা এইবোৰ? পাপাই বিচাৰে, পাপাৰ হাত মাৰ তেতিয়াহে শান্তি পাব। মই এই চাকৰিটো কৰি থাকিলে অ' এতিয়া তুমি পাপাৰ আত্মাৰ কথাও চিন্তা কৰা। মানুহজনক জীয়াই ৰাখিব নোৱাৰিলা, হত্যা কৰিলা, এতিয়া আত্মাৰ কথা চিন্তা কৰাৰ অভিনয় কৰিছা। ৰাজ, তুমি কেনেকৈ কোনখন মুখে ক'ব পাৰিছা যে মই পাপাৰ হত্যাকাৰী? তোমাৰ যোন কাৰোবাৰ হত্যাকাৰী হ'ব পাৰে জানো? তোমাৰ যোনে কাৰোবাক হত্যা কৰিব পাৰে জানো ৰাজ? তুমিচোন জানাই আমাৰ এনিভাৰ্চাৰী পাৰ্টিটো মই আহিব নোৱাৰিলোঁ। ডাক্তৰ মানুহৰ এনেকুৱাই হয়, সেইদিনাও মই অপাৰেশ্যন কৰি থকাৰ বাবে ফোনটো ৰিচিভ কৰিব নোৱাৰিলোঁ। তাৰ মানে এইটো নেকি যে মই পাপাৰ হত্যাকাৰী? তুমি তোমাৰ জোনক এনেকৈ কৈছা ৰাজ? অঁ কৈছোঁ, তুমি এতিয়া মোৰ জোন হৈ থকা নাই। মোৰ জোনে মোৰ পাপাক হত্যা কৰিব নোৱাৰে। বৰ্তমান তুমি মোৰ জোন নহয়। মোৰ জোন সেইদিনাই মোৰ পৰা আঁতৰি গ'ল যিদিনা মোৰ পাপাৰ মৃত্যু হ'ল। আৰে তুমি ফোনটো কিয় ৰিচিভ কৰিব নোৱাৰিলা? আন দিনাচোন মই ফোন কৰিলেও তোমাৰ নাৰ্ছে ফোন ৰিচিভ কৰে তুমি অপাৰেশ্যন কৰি থাকোঁতে। সেইদিনাহে তোমাৰ বেলেগ নাৰ্ছক ফোনটো দিবৰ মন নগ'ল হা? আৰু পাপাই যেতিয়া তোমাক কৈছিলে পাপাই ঘৰখনৰ পাপাৰ অবিহনে তোমাক দায়িত্ব ল'বলৈ, পাপাই যেতিয়া কিবা অলাগতিয়াল ধৰণৰ প্ৰশ্ন বা কথাবোৰ তোমাক বুজাইছিল, সেই তেতিয়াই তুমি বুজিব লাগিছিল যে পাপাৰ আজি কিবা এটা হ'ব। তুমি শ্বেয়াৰ কৰিব লাগিছিল বিকি ব্ৰ আৰু লাকীৰ লগত হ'লেও। ঘৰত মইহে নাছিলোঁ, মমহে নাছিল, বেলেগ মানুহবোৰতো আছিল। 10 বজাত মই পাপালৈ ফোন কৰিছিলোঁ, পাপাক টেবলেট খাবলৈ সোঁৱৰাই দিছিলোঁ। পাপাই টেবলেটটো খাই আকৌ মোলৈ ফোন কৰিছিল খালোঁ বুলি। তাৰপিছত মই সতীত সোমালোঁ। সতীত সোমোৱাৰ পিছত মই নাজানো মই ফোনটোৰ বিষয়ে। মোক এবাৰ বিশ্বাস কৰা, তোমাৰ মনৰ পৰা মই কেনেকৈ আঁতৰি গ'লোঁ? তুমি মোক কিয় বিশ্বাস কৰিব পৰা নাই? তোমাৰ জোনক তুমি বিশ্বাস কৰিব পৰা নাই ৰাজ? নাই পৰা, কাৰণ তুমি মোক বিশ্বাসঘাতকতা কৰিলা। মোৰ অবিহনে বিকিব আৰু লাকীৰ অবিহনে মোৰ মম আৰু পাপাৰ দায়িত্ব তুমি ল'বা বুলি মম আৰু পাপাই ভাবিছিল। অভিলাষে সিমান আশাই কৰা নাছিল, শেষত এতিয়া বেয়া বুলি প্ৰমাণিত হ'লা তুমি। আঁতৰি যোৱা জোনমণি, আঁতৰি যোৱা। আৰু শুনা, যদি তুমি সেই চাকৰিটো কৰি থাকা, এইখন ঘৰত আৰু দ্বিতীয় দিন থাকিবলৈ পাম বুলি আশা নকৰিবা। আমাৰ ঘৰত থাকিলে, মোৰ পত্নী হৈ থাকিবলৈ হ'লে তোমাৰ সেই ডাক্তৰ চাকৰি এৰিব লাগিব। ৰাজ, শুনা তেন্তে ৰাজ, যদি আমাৰ সংসাৰখন ভালে ৰাখিবলৈ, মাৰ সুখৰ বাবে মই ডাক্তৰ চাকৰিটো এৰিব লাগে, তেন্তে এৰি দিম। মই কাকো বেজী এটাও নিদিওঁ ৰাজ, তুমি চিন্তা নকৰিবা। তোমাৰ জোন হৈ থাকিবলৈ মই চেষ্টা কৰিম। মই সদায় তোমাৰ কাষত তোমাৰ জোন হৈ থাকিব বিচাৰোঁ। ডাক্তৰ চাকৰিও এৰি দিম মই তোমাৰ বাবে, মাৰ সুখৰ বাবে ৰাজ। এই বিকে জোনমণিৰ লগত বেছিয়ে কথা পাতিবলৈ লৈছে আজিকালি। জোনমণিয়ে নিজৰ সংসাৰখন ৰাজৰ লগত ঠিকে নাই নহয়, এতিয়া আকৌ মোৰ মানুহজনৰ পিছত লাগিছে। অভদ্ৰজনী জোনমণি, সেই জোনমণিয়ে মোক সকলো ফালৰ পৰা শেষ কৰি দিছে। তয়ো সুখত থাকিবলৈ নাপাওঁ, হাও দিছোঁ তোক, তোৰ কেতিয়াও সুখ নহয়। ৰুমতে যে সোমাই থাকা, বাহিৰত গৈ মমৰ লগত অলপ কথা পাতিব নোৱাৰা নি? পাপা দিয়ে থোৱাৰ পিছত মম তেনেই ভাগি পৰিছে, তুমি কথা চথা পাতি থাকিলে অলপ ভাল হৈ থাকিব। তোমাৰ জোনমণিক নোকোৱা কিয়? মোক যে কৈছা। পগলা হৈছা নেকি তুমি? সি তোমাৰ জোনমণি, আৰু জোনমণিক কিয় ক'ব লাগে? আৰু জোনমণি মমৰ ওচৰলৈ গ'লে মমে ভাল নাপায়। মমে জোনমণিক ভুল বুজি আছে। একো ভুল বুজা নাই, ঠিকেই বুজিছে। তুমিহে ভুল বুজি আছা। তুমি তাইৰ প্ৰেমত অন্ধৰ দৰে হৈ আছা যে সেইবাবে তাই দুখেই নেদেখা। মোৰ এনে লাগে যে ৰাজতকৈ বেছি তুমিহে ভাল পোৱা জোনমণিক। শট আপ, যি তি কথা মুখত আহিলে কৈ নাথাকিবা। ৰুমটোত সোমালেই মূৰটো গৰমহে হৈছে মোৰ। অহ, জোনমণিৰ ওচৰতে থাকা, তেতিয়া শীতল পানী মূৰত পৰি থকাৰ দৰে লাগিব। সঁচাকে দেই, তুমি বহুত থাৰ্ড ক্লাছ মাইণ্ডৰ। মোক থাৰ্ড ক্লাছ বুলি ক'বলৈ আহিছে? জোনমণিহে ভাল। সেই জোনমণিৰ লগত কি প্ৰীতি হৈছে তোৰ হা? মই সকলো ৰাজকহে ক'ম। আপুনি কিন্তু বহুত হঁহুৱাইছে দেই মোক। সঁচাকৈ দেই, কেতিয়াবা যে কিছুমান মানুহক লগ পোৱা যায় নহয়, মোৰো হয় তেনেকুৱা। কেতিয়াবা কিছুমান পেচেণ্টক লগ পালে হাঁহি টকাই হয়, মষ্ট ফানি। মই যে বিজনেছৰ কামত এনেকুৱা মানুহ প্ৰায়ে লগ পাই থাকোঁ। কেতিয়াবা কোনোবা এটা সময়ত মনত পৰি মই অকলে অকলে হাঁহি থাকোঁ। সঁচাকৈ দেই, কিছুমান মানুহ আছে বহুত ফানি। কেনেকৈ যে কথাবোৰ কয়, কেনেকৈ যে সিহঁতৰ মুখত ওলাই পৰে তেনেকুৱাবোৰ কথা, টেলেণ্টেড হয়। হয় দিয়া।
আজি বহুত আহিলো, পেট বিষাই গৈছে একদম। সঁচাকৈ আপুনি এনেকুৱা জমনি কথাবোৰ ক'ব পাৰে ভবাই নাছিলো। সেইবোৰ মোৰ কথা নহয় ন, মই লগ পোৱা মানুহৰ কথাহে কৈছো তোমাক। অঁ কিন্তু সঁচা দেই, তুমি আজি নাৰ্ছিং হোম নোযোৱা? ডিউটি নাই? নাৰ্ছিং হোম ডিউটি নাই, আজি নাযাওঁ। আজি ছানডে যে, আৰু তেনেকুৱা মোৰ পেচেণ্টো নাই, মানে ইমান ছিৰিয়াছ পেচেণ্টো নাই আজি। মোৰ ৰিক্সাত থকা পেচেণ্টো নাই এডমিট হোৱা, সেইবাবে। কালি এটা চাৰ্জাৰী তুমি কৰিছিলাচোন, এডমিট হৈ আছেচোন। অঁ, মই আৰু অচ্যুত আছিলোঁ লগত, অচ্যুতে ৰিলিজ দিব। অঁ, আজিয়ে ৰিলিজ ল'ব পাৰিব? অঁ পাৰিব, ইমান মেজৰ অপাৰেশ্যন নাছিল। অঁ দেখিছা ৰাজ, ঘৰখনৰ এনেকুৱা এটা দুখৰ পৰিস্থিতিত তোমাৰ লগতো সংসাৰ সিমান ভাল হৈ থকা নাই জোনমণি, তথাপিতো তাই কেনেকৈ ইমান হাঁহিব পাৰিছে, সিমান ফূৰ্তিত আছে তাই। মই তাকেই ভাবিছোঁ, জোনমণিয়ে হাঁহিব পাৰিছে কেনেকৈ, আমাৰ সংসাৰখন ঠিকে থকা নাই, জোনমণিৰ মুখত হাঁহি ওলাইছে কেনেকৈ, কেনেকৈ বৃগবোৰে তাইক হঁহুৱাব পাৰিছে। মই জনাতো জোনমণিয়ে মোৰ লগত তাই কিবা এটা প্ৰব্লেম হৈ থাকিলে এনেকৈ হাঁহিব নোৱাৰে। সেইজনী আগৰ জোনমণি আছিল, যিজনী জোনমণিয়ে তোমাৰ দুখত নিজকে দুখী কৰি ৰাখিছিল, সেতিয়াৰ জোনমণি সেই আগৰ জোনমণি নহয়। যেনেদৰে মোৰ বিকিও জোনমণিৰেই হৈ আছে, ঠিক তেনেদৰে লাহে লাহে জোনমণিও বিকিৰ ফালে আগবাঢ়িছে যেনহে লাগে মোৰ। সভিলা চাব, যি টি কথা নক'বা, প্ৰথম তুমি মোৰ বান্ধৱী, তাৰপিছত তুমি মোৰ বৌ, এতিয়া মই সন্মান সহকাৰে বৌ বুলি মাতিছোঁ যিহেতু, মোৰ বৌ হৈ থাকিবলৈ চেষ্টা কৰিবা। যদি মই ফ্ৰেণ্ড বুলি ভাবোঁ কথা বেয়ালৈ যাব কিন্তু, আৰু কথা তেতিয়াই বেয়ালৈ যাব যেতিয়া জোনমণিৰ বিৰুদ্ধে এনেকুৱা কথা ক'বা তুমি। অ' ছৰী, কিন্তু যিটো সঁচা সেইটো একচেপ্ট কৰিবলৈ শিকা ৰাজ। তুমি জানানে, তোমাৰ বিদ্বয়ে মোক আজিলৈকে মনৰ পৰা পত্নীৰ মৰ্যাদা দিয়াই নাই। কি? অঁ, আৰু এয়া কিয় জানানে? জোনমণিৰ বাবে। জোনমণিৰ বাবে? যেতিয়া জোনমণিৰ লগত তোমাৰ বৃদ্ধৰ বিয়া ঠিক হৈছিল, তুমি জোনমণিক পাহৰি গৈছিলা, সেই সময়ত তোমাৰ বৃদ্ধই জোনমণিক ভাল পাবলৈ আৰম্ভ কৰিছিল, ভাল পাইছিল মনে মনে, খোলাকৈ কথাবোৰ ক'ব পৰা নাছিল, আৰু সেই ভালপোৱা এতিয়ালৈকে মনত পুহি ৰাখিছে, যাৰ বাবে আজিলৈকে মোক পত্নী হিচাপে গ্ৰহণ কৰিব পৰাও নাই মনৰ পৰা। আমাৰ বিয়াখন এক অভিনয়হে আছিল। কিন্তু বিয়াৰ সময়তচোন তুমি আৰু বিগবয়ে কৈছিলা তোমালোকে ইটোৱে সিটোক মনৰ পৰা ভাল পোৱা। মই তোমাৰ বিগবক মনৰ পৰা ভাল পাই আহিছিলোঁ, তাৰপিছত বিয়াৰ দিনা যেতিয়া তোমাৰ বিগবৰ বিয়া ভাগিলে, লগৰবোৰে বিগবক সুধিব বিয়া কিয় ভাগিলে, নানা প্ৰশ্ন কৰিব, আৰু বিগবয়ে তেতিয়া এজনী ছোৱালী অপচন কৰিছে বুলি ক'বলৈ বেয়া পাব বাবে মই বিগবক সেইদিনা দিছিলোঁ প্ৰস্তাৱ মোক বিয়া পাতিবলৈ, আৰু বিগবয়ে একচেপ্ট কৰিছিল, আৰু মই ভাবিছিলোঁ লাহে লাহে আমাৰ সম্পৰ্কটো ভাল হ'ব, কিন্তু মই ভবা নাছিলোঁ যে বিয়াৰ ডেৰ বছৰলৈকে তোমাৰ বিগবয়ে জোনমণিক মনতে ৰাখিব। আচৰিত! তুমি বিশ্বাস কৰা নকৰা সেইটো তোমাৰ কথা, ভগৱানৰ ওচৰতো শপত খাই মই ক'ব পাৰিম যে তোমাৰ বিগবয়ে এতিয়ালৈকে মোক মনৰ পৰা পত্নীৰ মৰ্যাদা দিয়াই নাই। আৰু এতিয়া মোৰ এনে লাগিছে, তোমাৰ লগত জোনমণিৰ সংসাৰখন অলপ বেয়া হৈছে বুলি গম পাই তোমাৰ বিগবয়ে জোনমণিক ফুচুলাইছে, মিঠা মিঠা কথা কৈছে, আৰু জোনমণিৰ লগত সময় পাৰ কৰিছে জোনমণিক নিজৰ কৰাৰ আশাত। এনেকুৱা অদকাৰী কথা নকবা অভিলাষা, হয় জোনমণিক মনৰ পৰা যেনিবা দাদাই ভাল পালে, সেইবুলি মোৰ পত্নী হোৱাৰ পিছত দাদাই জোনমণিক এতিয়া আৰু নিজৰ কৰাৰ কথা নাভাবে। কিন্তু মোৰ এনে লাগে জোনমণিও তোমাৰ লগত সংসাৰ পাতি আমোৱাইছে, সেইটোৱে বিকিক নিজৰ হাতৰ মুঠিত আনিব বিচাৰিছে। চাটা অভিলাষা, কৈছোৱে চোন, মোৰ বৌৰ পৰা ফ্ৰেণ্ড হ'বলৈ চেষ্টা নকৰিবা, কথা বেয়া হ'ব, মোৰ জোনমণিৰ বিষয়ে আৰু এটা শব্দ বেয়াকৈ নক'বা। নিজে ভাবি চাবা, মই তোমাক দেখাই দিছোঁ, বাকী তুমি কি কৰা কৰিবা তোমাৰ সিদ্ধান্ত, তুমি মনত যি ভাবা ভাবিবা, মই যি ভাবিছোঁ যি দেখিছোঁ সেইবোৰ তোমাক কৈছোঁ। তোমাৰ লেতেৰা মনটোৱে লেতেৰাবোৰেইতো ভাবিব। ঠিক আছে দিয়া, সেইদিন গম পাবা কাৰ মন লেতেৰা আৰু কাৰ মন চাফা, জোনমণিক ইমান ভাল বুলিও ভাবি নাথাকিবা, জোনমণিৰ বাবে পাপাৰ মৃত্যু হ'ল, পাহৰি নাযাবা। সেইজনী ফটুৱা কথাবোৰ কয়, মোৰচোন তেনেকুৱা হ'ব নোৱাৰে, আৰু বিগ্ৰহ তেনেকুৱা নহয়, মোৰ বাবে আমাৰ সংসাৰখন ঠিক কৰাৰ বাবে মাৰ বাবে তাই ডাক্তৰৰ চাকৰিটোৱে এৰিব বিচাৰিছে, যিটো মই ভবাই নাছিলোঁ তাই এৰিব বুলি, কিন্তু এৰিব বিচাৰিছে, আৰু তাই এনেকুৱা কিয় কৰিব। আজি সৈতে তিনিদিন দেখিছোঁ জোনমণিয়ে বিগবৌৰ লগত বেলকনিত কিবা কথা পাতি আছে, সিদিনাটো পূৰা হাঁহিও আছিল, যিদিনা মোক প্ৰথম দেখাইছিলগৈ সিহঁতে হাঁহি থকা অভিলাষাই, আৰু তাৰপিছতো দুদিন দেখিলোঁ কি কথা পাতে সিহঁতে ইমান, সঁচাকৈ অভিলাষাই কোৱাৰ দৰে বিগবৌয়ে এতিয়া
জোনমণিক নিজৰ কৰি লোৱাৰ কথা ভাবি আছে নেকি? কিন্তু মোৰ জোনমণিয়ে, মোৰ জোনে এনেকুৱা কথা নাভাবে নহয়, তাই কিয় ভাবিব তেনেকুৱা কথা? আৰু তাই হয়তো তেনেকুৱা কিবা কথা পাতিলে এনেকৈ কথা পাতিবলৈ চান্সেই নিদিব বিগ বৌক। নাজানো আৰু কি হৈছে এইবোৰ। তাই কিয় ইমান আজিকালি বিগ বৌৰ লগত কথা পাতি থাকে? মাৰ ওচৰলৈ তাই নাযায়েই, যায় কিন্তু মায়ে তাইক মাৰ ওচৰলৈ যাবলৈ মানা কৰে, উভতি আহে। আৰু অভিলাষাৰ লগতো এনেকৈ কথা নাপাতে, কথা পাতিব লাগিছিল অভিলাষাৰ লগতহে, কিন্তু বিগ বৌৰ লগত, লাকীৰ লগতো আজিকালি বৰকৈ কথা নাপাতে। আগতেচোন লাকীৰ লগতে লাগি থাকে, এতিয়া মোৰ লগতো ইমান কথা নাপাতে যিদৰে বিগ বৌৰ লগত কথা পাতি হাঁহে। কি হৈছে এইবোৰ মানে? সঁচাকৈ জোনমণিয়ে আমাৰ সংসাৰখন ভাল নহৈ থকাৰ বাবে বিগ বৌৰ লগত হেছি। মই এইবোৰ কি ভাবিছোঁ, মোৰ জোনমণি এনে কৰিব নোৱাৰে। নাই নাই নাই, এয়া অসম্ভৱ। মোৰ মনলৈ ইমান বেয়া ভাববোৰ আহিলে কেনেকৈ? সেই অভিলাষাজনীৰ পৰা হৈছে, সেই অভিলাষাজনীয়ে মোৰ মনত এইবোৰ সুমুৱাই দিয়াৰ বাবে হৈছে। নাই, সেনেকুৱা মই ভাবিবই নোৱাৰো, হ'বই নোৱাৰে। চি, মই যে কিয় ইমান বেয়া কথাবোৰ ভাবিছো। জোনমণি, তুমি ইয়াত? হ্যাঁ দাদা, মই এখানে কাম এটা আহিছিলো। মই আঁতৰৰ পৰা লক্ষ্য কৰিছো, খোজকাঢ়ি আহি আছে হয়তো জোনমণিয়ে হ'ব। আমাৰ ঘৰৰ বোৱাৰী এনেকৈ খোজকাঢ়ি আহি আছে যে কথাটো কি? ঘৰত ইমান কেইখন কাৰ আছে, তাৰ এখন ড্ৰাইভাৰ তাক লৈ আহিব নোৱাৰিলা। ৰাজক কোৱাহঁতে ৰাজৰ লগতে আহিব পাৰিলা হয়। নাই, ৰাজক কোৱা নাই, মই আহিছিলো মোৰ বান্ধৱী এজনীৰ ঘৰলৈ, প্ৰিয়ংকাৰ ঘৰলৈ আহিছিলো। তাই দেউতাকৰ গাটো একেবাৰে বেয়া, মোক মাতিছিল, সেইবাবে আহিছিলো। প্ৰিয়ংকা ইয়াত নাই, তাই মুম্বাইলৈ গ'ল। উঠা গাড়ীত উঠা, ৰাজক কোৱাহঁতে সেয়ে লৈ আহে। নাই দাদা, কথা এটা কওঁনে? কোৱা। ৰাজক নক'ব, মই প্ৰিয়ংকাৰ দেউতাকৰ স্বাস্থ্য পৰীক্ষা কৰিবলৈ আহিছোঁ বুলি। মানে ৰাজে নাজানে, ৰাজক মই অলপ ওলাই আহোঁ, মোৰ কাম এটা আছে বুলি ক'লোঁ। কিন্তু এই বিষয়ে ক'লে সি বেয়া পাব। আচলতে ৰাজক মই ফাঁকি দিবলগীয়া হৈছে, ৰাজে মই সেই কামটো কৰি থকাটো নিবিচাৰে। কি কামটো কৰি থকাটো নিবিচাৰে? ৰাজ আৰু মায়ে নিবিচাৰে যে মই ডাক্তৰ চাকৰিটো কৰি থাকোঁ বা কাৰোবাক মই স্বাস্থ্যসেৱা আগবঢ়াওঁ। পাপাৰ মৃত্যুৰ বাবে সকলোৱে মোকে দায়ী বুলি ভাবে, দোষী বুলি ভাবে, আৰু পাপাৰ মৃত্যুৰ পিছৰ পৰা সেই কামটো কৰিবলৈ মোক বাধা দিয়া হ'ল। সেয়ে আজিকালি মই নাৰ্ছিং হোমলৈ নোযোৱা হ'লোঁ। ঘৰলৈ যায় বহুত মোক লগ কৰিবলৈ, মই নথকাৰ ভাও ধৰোঁ। বহুত প্ৰব্লেম চলি আছে আমাৰ সংসাৰত, যিখিনি আপোনাক ক'ব নালাগে যদিও কৈছোঁ দাদা। সেইবোৰ কি মানে? তুমি যিটো কাম কৰি ভাল পোৱা, তোমাৰ যিটো হেম আছিলে, তোমাৰ যিটো এতিয়া চাকৰি বৰ্তমান, তোমাৰ কৰ্ম, সেইটো তোমাক বাধা দিয়া হৈছে, সেইবোৰ কিয় সহ্য কৰিছা? কি মানে তুমি ইমান সহজ সৰল কিয় তুমি? আমাৰ সংসাৰখনৰ স্বাৰ্থত, আমাৰ সংসাৰখন তেতিয়াহে ভাল হৈ থাকিব যদি মই এই ডাক্তৰৰ কামবোৰ নকৰোঁ। আৰু মায়েও নিবিচাৰে মই বেলেগ কাৰোবাক স্বাস্থ্য পৰীক্ষা কৰাটো, কাৰোবাৰ ওচৰত মই স্বাস্থ্যসেৱা আগবঢ়োৱাটো। তাৰ মানে এইটো, দেউতাক তুমি ট্ৰিটমেণ্ট ল'বলৈ নাপালা, দেউতাৰ মৃত্যু হ'ল, সেইটো বাবেই তোমাক বেলেগক কি বাৰু? আমাৰ মম আৰু ৰাজৰ হৈছে কি? মোৰ পাপাৰ আত্মাই শান্তি পাইছে নেকি এইবোৰ কৰিলত? মোৰ পাপাই বেলেগক সহায় কৰি ভাল পায়, মোৰ পাপাই নিজৰ ঘৰখনতকৈ আগত লোকক সহায় কৰাটো বিচাৰে, সমাজক সেৱা কৰাটো বিচাৰে, সমাজ সেৱা কৰি ভাল পাইছিল পাপাই। এইবোৰ কৰি পাপাই পাপাৰ আত্মাক ইহঁতে অশান্তিহে দিছে, পাপাৰ আত্মাই শান্তি পোৱা নাই এইবোৰ কৰিলত। সেই কথাটোকে ৰাজ আৰু মায়ে বুজা নাই অ'। বাৰু একো নাই দিয়ক, মই নিজৰ সংসাৰখন ভালে ৰখাৰ স্বাৰ্থত সেইখিনি ত্যাগ কৰিব পাৰিম। বহুত ডাঙৰ ত্যাগ কৰিছা তুমি, সেয়া মই তোমাক ছাপোৰ্ট কৰা নাই। উঠা গাড়ীত উঠা, মই মা আৰু ৰাজক বুজাম। প্লিজ, আপুনি নজনাৰ দৰেই থাকক, আপোনাক যেতিয়ালৈকে মা আৰু ৰাজে নকয় তেতিয়ালৈকে আপুনি নজনাৰ দৰেই থাকক। আপুনি মোক যাচি বুজাবলৈ গ'লে পিছত মোৰহে প্ৰব্লেম হ'ব। ঠিক আছে দিয়া, কিন্তু মোৰ এইটো সহ্য হোৱা নাই অ'। ঠিক আছে জোন, চৰি জোনমণি, উঠা গাড়ীত উঠা। ঠিক আছে। অ' সেইটো ৰাজ পাৰ হৈ গ'ল চোৱা। হ্যাঁ, ৰাজৰ গাড়ীখনে চোন। সি হয়তো আমাক লক্ষ্যই নকৰিলে। ৰাজে দেখিছে আমাক, কাৰখন লাহেকৈয়ে চলাই গৈছে, হোৱা ঘূৰি ঘূৰি চাই গৈছে। ঠিক আছে, আমিও যাওঁ, হয়তো ৰাজে নিজৰ কিবা কামত গৈছে। হ'ব পাৰে, ব'লা।